জাতীয় পৰিষদৰ সভা যে অনুষ্ঠিত হৈছিল মৰিগাঁও ইতিমধ্যে অসম গণ পৰিষদ ত্যাগ কৰি অসম জাতীয় পৰিষদত যোগদান কৰা চলচ্চিত্ৰ পৰিচালক বাণী দাসৰ উদ্যোগত এই জাগৰণ সভাত লুৰিণ জ্যোতি গগৈ উপস্থিত হৈছিল এইদৰে লুৰিণ জ্যোতি গগৈক লৈ অহা হয় লুৰিণ জ্যোতি গগৈৰ কান্ধত হাত থৈ আগুৱাই আহিছে বাণী দাস আৰু তাত কৰ্মীসকলে চৌদিশৰ পৰা বিজেপি মুৰ্দাবাদ লুৰিণ জ্যোতি গগৈ জিন্দাবাদ শ্লোগান দিয়ে এই সভাত যথেষ্ট সংখ্যক লোক উপস্থিত আছিল বিভিন্ন সম্প্ৰদায়ৰ লোকৰ উপস্থিতিত এই সভাখন অনুষ্ঠিত হয় সভাৰ অন্তত লুৰিণ জ্যোতি গগৈ সোধা হৈছিল যে কংগ্ৰেছে বাৰে বাৰে মিত্ৰতাৰ প্ৰস্তাৱ আগবঢ়াইছে গৌৰৱ গগৈ তিনি গগৈ একত্ৰিত হ'বলৈ কোৱা হৈছে আহ্বান জনাইছে আপুনি কি কয় অসম জাতীয় পৰিষদৰ স্থিতি কি হ'ব লুৰিণ জ্যোতি গগৈ পুনৰ অসম জাতীয় পৰিষদ অসম জাতীয় পৰিষদৰ স্থিতি দুৱাৰে সাংবাদিকৰ আগত কংগ্ৰেছে কয় বিজেপিৰ বি টিম বিজেপিয়ে কয় কংগ্ৰেছৰ বি টিম কেতিয়াবা কেতিয়াবা বিজেপিয়ে চেষ্টা কৰে এ আই ডি এফৰ বি টিম আমি কাৰো বি টিম চি টিম নহয় আমি এ টিম আৰু আমি অসমৰ জনগণক লৈ কনচাৰ্ণ অসমৰ জনগণৰ মূল চিন্তা তেওঁলোকৰ ভৱিষ্যত তেওঁলোকৰ অধিকাৰ তেওঁলোকৰ সুৰক্ষা তেওঁলোকৰ উন্নয়ন এইবোৰক লৈহে আমি ৰাজনীতি কৰিব খুজিছোঁ গতিকে যিসকলে অবৈধ বিদেশীৰ মুহত অতদিনে ৰাজনীতি কৰিছিল বা যোৱা চাৰে চাৰি বছৰে যিসকলে ভূত তেওঁলোকে ৰাজনীতি কৰি আছে তেওঁলোকে এ টিম বি টিমৰ মাজতে সীমাবদ্ধ থাকিব অসমৰ জনগণৰ ভৱিষ্যতক লৈ তেওঁলোক চিন্তিত নহয় সেইকাৰণে কা জাপি দিছে বিজেপিয়ে কা জাপি দিয়াৰ সপক্ষে বা 2014 চনৰ 31 ডিচেম্বৰলৈকে বিদেশী থাকিব লাগে বুলি এফিডেফিট দিয়া দলটো কংগ্ৰেছ গতিকে তেওঁলোকৰ মাজত কোনো ধৰণৰ চৰিত্ৰগত পাৰ্থক্য নাই সাম্প্ৰদায়িকতা যিমান এ আই ডি এফৰ সমানে বিজেপিৰ গতিকে এইবাৰ যুঁজ হ'ব জাতীয়তাবাদ বনাম ৰাষ্ট্ৰীয় ৰাজনৈতিক শক্তি আৰু সাম্প্ৰদায়িকতাবাদৰ বিৰুদ্ধে গতিকে জয় হ'ব জাতীয়তাবাদৰ জয় হ'ব আঞ্চলিকতাবাদৰ গতিকে তেওঁলোকে যে কৈ আছে তেওঁলোকৰ লগত বোলে কিবা গগৈ আছে গোটেইবোৰ তিনিজন গগৈক বাদ দি তেওঁলোকৰ লগত না গগৈ আছে না শইকীয়া আছে না বৰুৱা আছে না কলিতা আছে না শৰ্মা আছে না ৰাভা বড়ো তিৱা আছে তেওঁলোকৰ লগত আছে অবৈধ হিন্দু বিদেশী তেওঁলোকৰ লগত আছে বিদেশী তেওঁলোকৰ লগত আছে যি অসমৰ জাতীয় সত্তাক ধ্বংস কৰিব খোজে কা জাপি দিয়াৰ সপক্ষে উঠি পৰি লগা যিসকল ব্যক্তি আছে ভাষা কৃষ্টি সংস্কৃতিৰ ধ্বংসৰ যজ্ঞ যিসকলে কৰিব খোজে সেইসকলহে কেৱল মাত্ৰ তেওঁলোকৰ লগত আছে কোনো ধৰণৰ ইকুৱেশ্যন তেওঁলোকে যিমান যি ইকুৱেশ্যন নকওক লাগিলে কাৰণ চব কা বিৰোধী আন্দোলনৰ সময়ত বিজেপিৰ ভোট কাৰ আছিলে বিজেপিৰতো ভোট বেংক নাছিল 16 চন 14 চনত জাতীয়তাবাদী শিবিৰৰ ভোট বেংক তেওঁলোকে পাইছিল আৰু কংগ্ৰেছী মানুহেও কংগ্ৰেছৰ নিজৰ দলটোৰে দুৰ্নীতি ভ্ৰষ্টাচাৰত অতিষ্ঠ হৈ তেওঁলোকে ভোট দিছিল কা আন্দোলনৰ সময়ত 60% মানুহ খহনীয়া হ'ল বিজেপি এতিয়া কংগ্ৰেছৰ অৱস্থা নাই বিহাৰৰ নিৰ্বাচন বি টি এ ডি নিৰ্বাচন তিৱা কাউঞ্চিলৰ নিৰ্বাচনৰ পিছত কংগ্ৰেছ জানে যে কংগ্ৰেছৰ ভেটি নাই আৰু কংগ্ৰেছৰ কোনোবা জিকিলেও ৰাতিটোৰ ভিতৰত কিনি নিয়াৰ উদাহৰণ আছে গতিকে কংগ্ৰেছৰ খহনীয়া 50%তকৈ বেছি 60% 40% বিজেপিৰ খহনীয়া আৰু জাতীয়তাবাদৰ ভোট ইনটেক আছে তাৰপিছত যিকোনো মূল্যৰ বিনিময়ত জাতীয়তাবাদৰ চৰকাৰ হ'ব এই কথাটো নিশ্চিত।